আমাৰ বেটেলিয়ন শিক্ষা বিভাগ আৰু গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ টোটেল 22,000 এডভাৰটাইজ ওলাই গৈছে। বিটিআৰ দুই এদিনতে 1200 এলপি স্কুল শিক্ষকৰ নিযুক্তি এডভাৰটাইজ ওলাব, অসমতো আৰু 10,000 ওলাব। তাৰমানে টোটেল মিলি নতুন বছৰৰ পৰা আৰম্ভ হোৱা বছৰটোত আৰু 35,000 অসমৰ ডেকা ল'ৰাই চাকৰি পাব। শিক্ষা বিভাগ আৰু গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ টোটেল 22,000 এডভাৰটাইজ ওলাই গৈছে। বিটিআৰত দুই এদিনতে 1200 এলপি স্কুল শিক্ষকৰ নিযুক্তি এডভাৰটাইজ ওলাব, অসমতো আৰু 10,000 ওলাব। তাৰমানে টোটেল মিলি নতুন বছৰৰ পৰা আৰম্ভ হোৱা বছৰটোত আৰু 35,000 অসমৰ ডেকা ল'ৰাই চাকৰি পাব। আমাৰ বেটেলিয়ন শিক্ষা বিভাগ আৰু গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ টোটেল 22,000 এডভাৰটাইজ ওলাই গৈছে। বিটিআৰ দুই এদিনতে 1200 এলপি স্কুল শিক্ষকৰ নিযুক্তি এডভাৰটাইজ ওলাব, অসমতো আৰু 10,000 ওলাব। তাৰমানে টোটেল মিলি নতুন বছৰৰ পৰা আৰম্ভ হোৱা বছৰটোত আৰু 35,000 অসমৰ ডেকা ল'ৰাই চাকৰি পাব। এই দুই এদিনতে ওলাব, মই কালি নে পৰহি ফাইলটো এপ্ৰুভ কৰি দিছোঁ, দুই এদিনতে এডভাৰটাইজ ওলাব। ঠিক আছে বাবা, আমাৰ বেটেলিয়ন শিক্ষা বিভাগ আৰু গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ টোটেল 22,000 এডভাৰটাইজ ওলাই গৈছে। বিটিআৰত দুই এদিনতে 1200 এলপি স্কুল শিক্ষকৰ নিযুক্তি এডভাৰটাইজ ওলাব, অসমতো আৰু 10,000 ওলাব। তাৰমানে টোটেল মিলি নতুন বছৰৰ পৰা আৰম্ভ হোৱা বছৰটোত আৰু 35,000 অসমৰ ডেকা ল'ৰাই চাকৰি পাব। ফ্ৰেণ্ডছসকল, সকলোৱে শুনা পাইছে যে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে যে বিভিন্ন ধৰণৰ পদ টোটেল 30,000 নতুন চাকৰি মুকলি হ'ব, এল পি ইউ পি টেটৰ 10,000 নতুন পোষ্ট মুকলি হ'ব, অসম পুলিচ, এ বি ও বি, আছাম কামাণ্ডো বেটেলিয়ান, এই সকলো ধৰণৰ পদসমূহ মুকলি হ'ব। গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ বিভিন্ন ধৰণৰ পদ টোটেল মিলি 30,000 নতুন চাকৰি নতুন বছৰত মুকলি হ'ব বুলি মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। খুবেই এটা ভাল খবৰ। আৰু যিসকল কেণ্ডিডেটে বাট চাইছিল যে এল পি ইউ পি টেটৰ কাৰণে অপেক্ষা কৰি আছিল, সেইসকলৰ কাৰণে ভাল খবৰ। এল পি ইউ পি টেট এই দুই এদিনৰ ভিতৰতে এডভাৰটাইজমেণ্ট মুকলি হ'ব বুলি মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। টোটেল অসম পুলিচ, এ বি ইউ বি, কামাণ্ডো, থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেড, এই বিভিন্ন ধৰণৰ চাকৰি চব মিলি 30,000 নতুন পদ ওলাব। ফ্ৰেণ্ডছসকল, আজি ভিডিঅ'ত ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট পাই থাকিবলৈ। ধন্যবাদ।